আৰ্টিফিচিয়েল ইন্টেলিজেন্স জানোৱে আমি বহুত চৰ্চিত বিষয় আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ ওপৰত সকলো চাৰিও দিশে তোমালোকে আৰ্টিকেল পঢ়িছা এডিটৰিয়েল পঢ়িছা সকলো হেৰিতে তোমালোকে প্ৰবন্ধ আদি পঢ়িয়ে থাকা সো আৰ্টিফিচিয়েল ইন্টেলিজেন্স মানেনো কি আৰ্টিফিচিয়েল ইন্টেলিজেন্স নামটোতে ধৰিব পাৰি যে ইন্টেলিজেন্স মানেনো কি এতিয়া অকল 2 + 2 = 4 বুলি কোৱা বা কম্পাউণ্ড ইন্টাৰেষ্টৰ অংক এটা সলভ কৰাটোৱে হয়তো ইন্টেলিজেন্স হয়তো নহয় ইন্টেলিজেন্স নহয় ইন্টেলিজেন্স হল তুমি ডিসিশন মেকিং মানে তুমি কোনবা এটা বস্তু ডিসিশন লব পাৰিছা মানে তুমি সলিউশন দিব পাৰিছা তোমাৰ আগত কিবা এটা প্ৰবলেম হৈছে তুমি সলিউশন দিব পাৰিছা নিজে সলিউশন দিব পাৰিছা আৰু এটা ইমোশনাল কেপাসিটিৰে তুমি হে পাৰ্টিকুলাৰ সলিউশন দিছা মানে তুমি ভাবুক নহয় ঠিক মানে তুমি ইমোশনালি বস্তুটো ভাবি পেলাই গুটেই কথাখিনি তুমি ভাবি যে মোৰ আগলে ভাল হ'ব নে বেয়া হ'ব এটো যদি মই কৰো তেতিয়া মোৰ কেনেকুৱা লাভ হ'ব গুটেই ফ্যাক্টৰবোৰ তুমি ভাবি গুনি তুমি এটা সলিউশন দিছা সো হে তেনেকুৱা হেৰিটো কোৱা হয় ইন্টেলিজেন্স মানে উই আৰ ইন্টেলিজেন্ট বিইংস মানে আমি কি কৰিব পাৰো আমি নিজে যিমান আমি ডেটা পাও মানে গুটেই কিন্তু ডেটা বুলিয়ে ক'ব পাৰি ন তুমি কিবা এটা বস্তু দেখিছা হেতুও ডেটা তুমি কিবা এটা শুনিছা হেতুও ডেটা তুমি কিবা এটা ভাবিছা হেতুও ডেটা পঢ়িছা হেতুও ডেটা সো গুটেই বস্তুখিনি লগাই যেতিয়া তুমি এটা সলিউশন দিব পাৰিছা সকলো বস্তু ভাবি গুনি হেতুকে কোৱা হৈছে ইন্টেলিজেন্স নাও এই ইন্টেলিজেন্সটো যদি আমি বিচাৰিছো যে কম্পিউটাৰ বুৰো ডেভেলপ কৰক গম পাইছা নহয় এই পাৰ্টিকুলাৰ ইন্টেলিজেন্স মানে প্ৰবলেম সলভিং ক্যাৰেক্টাৰিষ্টিক উইথ a emotional component বা cognitive component বুলি কোৱা হয় scientific termত cognitive মানে ভাবিব পৰা যেটো হেৰি সো হে ভাবিব পৰা শক্তিটো আমি এটা কাক দিব বিচাৰিছো আমি কম্পিউটাৰ ব্ৰক দিব বিচাৰিছো আৰু সেই বস্তুটোকে আমি কৈছো আৰ্টিফিশিয়াল ইন্টেলিজেন্স ঠিক আছে So, artificial intelligence is the technique to develop intelligent software and systems. Tomar software intelligent jodi hoy, system intelligent jodi hoy, tomar computer too intelligent hobo. Thik ase? It is a technique for teaching a computer-controlled robot or a software to think intelligently in the same way that humans do. বুজি পাইছা নহয়? ভাবি অকল ভবাই নহয়, অকমান intelligently ভাবিব লাগিব যে মই এই particular problem টো হল। এতিয়া কিবা এটা প্ৰবলেম হলে যেনে সাপোজ তোমাৰ কম্পিউটাৰটোত ভাইৰাছ সোমালে এৰে কম্পিউটাৰটোত ভাইৰাছ সোমালে কম্পিউটাৰটোতো একো কৰিব নোৱাৰে তুমিহে কৰিব লাগিব মইহে তাক এন্টিভাইৰাছ প্ৰগ্ৰাম এটা দি আকৌ তাক সাফা কৰিব লাগিব কিন্তু যদি তোমাৰ কম্পিউটাৰটো ইন্টেলিজেন্ট হয় তেতিয়া সি নিজে গম পাব লাগিব যে মোৰ হেৰি সিস্টেমটোত ভাইৰাছ সোমাইছে এতিয়া মই কি কৰো গম পাইছা নহয় সো হেতুকে কোৱা হৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স সো এনেকুৱা এটা টাইম আহিব হয়তো যেতিয়া তোমাৰ কম্পিউটাৰে নিজে নিজকে ঠিক কৰি ৰাখিব তুমি একো কৰিবলৈ দৰকাৰেই নাই গম পাইছা নহয় সো দ্যাট ইজ what your artificial intelligence is so AI is achieved by studying human brain patterns and analyzing the cognitive process এতিয়া আমি এই বস্তুটো কেনেকৈ ডেভেলপ কৰিম suppose মই মোৰ কম্পিউটাৰটোক হেৰি কি কৰিবলৈ বিচাৰিম আচ্ছা পাৰমিউটেশন এণ্ড কম্বিনেশনৰ অংক কেইটামান সলভ কৰিবলৈ বিচাৰিছো তাৰ হতোৱে obviously সব কম্পিউটাৰে পাৰে বাট দেন আৰম্ভণি কৰিছো কেনেকৈ কৰিম তাক মই সেই বস্তুটো প্ৰসেসটো ফিড কৰি থাকিম যে পাৰমিউটেশন কম্বিনেশন এনেকুৱা টাইপৰ আহিলে এনেকৈ কৰিব লাগে এনেকুৱা টাইপৰ আহিলে এনেকুৱাকৈ কৰিব লাগিব পাৰমিউটেশন কম্বিনেশন এইটো বস্তু সো কনস্ট্যান্টলি ডাটা দি থাকিব লাগিব গম পাইছা না পাৰমিউটেশন কম্বিনেশনৰ ওপৰত যিমান ডাটা আছে মই তাক দি দিম সো এনেকুৱা এটা টাইম আহিব যে সেই কম্পিউটাৰটোৱে পাৰমিউটেশন কম্বিনেশনৰ ওপৰত সকলোখিনি জ্ঞান আহৰণ কৰি ল'ব কৰাৰ পিছত সেই পাৰ্টিকুলাৰ বস্তুটো হি নিজে কৰিবলৈ আৰম্ভ কৰিব সো কনস্ট্যান্টলি তুমি কম্পিউটাৰবোৰক ডাটাটো দি থাকিব লাগিব ডাটা দি থাকিবা বহুত ডেটা দিব লাগিব এলাপাসা ডেটা নহয় এদিন দুদিনৰ কাম নহয় দুবছৰ তিনি বছৰ ধৰি তুমি কম্পিউটাৰটোক ডাটা দিয়ে আছা এটা পইণ্ট আহিব যেতিয়া সেই কম্পিউটাৰটোৱে সেই ডাটাখিনি লৈ গম পাব যে এই গুটেই ডাটাখিনি মই এনালিসিস কৰি সলিউশন ক্ৰিয়েট কৰিব পাৰিম গম পাইছা নহয় সো লাহে তাৰ এটা ইন্টেলিজেন্ট ফৰ্মেশন টু আহি যাব সো হেতুৱে হল আৰ্টিফিশিয়াল ইন্টেলিজেন্স তেনেকেই কৰা হয় ডেটা through feeding of huge amount of data বহুত huge amount of data কম্পিউটাৰক দি দিয়া হয় যে এইটো এনেকুৱা বস্তু এইটো এনেকৈ কৰিব লাগে self driving car কেনেকুৱা self driving car is artificial intelligence তুমি হেৰি নোহাকে গাড়ীখনে নিজে ড্ৰাইভ কৰি আছে কিন্তু তুমি ডিব্ৰুগড় বা অসমত জানো সেলফ ড্ৰাইভিং কাৰ চলাব পাৰিবা নোৱাৰা কাৰণ কি ডেটা নাই তুমি সেলফ ড্ৰাইভিং কাৰখন হবলে
পাৰ্টিকুলাৰ বস্তুটো কি কোনটো ডাটা দিব লাগিব ৰাস্তাৰ ডাটা দিব লাগিব যে এইটো ৰাস্তা এনেকে যাব এইটো ৰাস্তা এনেকে যাব হেৰিলে যাবলে গুৱাহাটীলৈ যাবলে এইটো ৰাস্তাই যাব লাগিব তিনচুকীয়ালৈ যাবলে এইটো ৰাস্তাই যাব লাগিব বুজি পাইছা নহয় সো ডাটাটো কিহৰ দিব লাগিব ৰাস্তাৰ ডাটা দিব লাগিব তাৰ বাবে তুমি কি কৰিব লাগিব প্ৰথমতে তুমি ম্যাপিং কৰিব লাগিব ৰাস্তাখিনি বুজি পাইছা নহয় গোটেই ৰাস্তাখিনি ম্যাপিং কৰিব লাগিব গোটেই যিমান গলি চলি যি যত আছে সকলোখিনি ম্যাপিং কৰিব লাগিব কৰি পেলাই তুমি সেই পাৰ্টিকুলাৰ হেৰিটোক ফিড কৰিব লাগিব যে এইটো এনেকুৱা ৰাস্তা এনেকুৱা হলে এনেকুৱা হ'ব এইটো যদি ৰাস্তা ব্লক হৈ আছে এনেকে যাব লাগিব সো বুজি পাইছা নহয় So that is your artificial intelligence. But then problem to ki hoye ase ati artificial intelligence or logot je it is a developing field. Eta tumalage hoyto bahute video dekhisa ba bahutor logot hoise sage jodi tumi Google Map follow kori goi thaka keteba tumak pukuri to palai dibole ase keteba tumak potharole loi jabole ase buji paisa hetu kiyo hoise because of lack of data jetia tumar data rich hobo map khon jetia bahut beshi data thakibo okol eta layer data nohoy 20000 30000 40000 jetia data thakibo tetia tumar accurate hobo bostuto gom paisa nohoy so hetuei hol artificial intelligence more data more intelligent your system is বুজি পাইছা এতিয়া আমি আহিম এলেন টিউৰিং বুলি এজন সাইন্টিস্ট আছিল এলেন টিউৰিংক অলমোস্ট আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ ফাদাৰ বুলি কোৱা হয় জনক বুলি কোৱা হয় যদিও তেওঁ সেই টাইটেলটো এতিয়াও দিয়া হোৱা নাই কিন্তু তেওঁই আছিল সেই প্ৰথম সাইন্টিস্ট যি আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ কথা কৈছিল সো এলেন টিউৰিং আছিল ইংলেণ্ডৰ এজন ম্যাথমেটিশিয়ান মানে গণিতজ্ঞ আছিল তেওঁ Alan Turing, an English mathematician, published Computing Machinery and Intelligence in 1950 with a simple proposition, can machines think? Start of AI. That is the start of AI. Their hey particular heritur essay khono naam asile can machines think? Teo tete bhabi lesile je computer be bhabibo pare ne nware. So hey bhoba shakti to a whole artificial intelligence ji etu ami etia develop kori asu. So monot rakhiba Alan Turing e whole tumar artificial intelligence or janok artificial intelligence কথা পাতিলে কিছুমান টার্ম আছে সেই টার্ম খিনি কথা পাতিম আমি টার্ম টু হল নিউরাল নেটওয়ার্ক মেশিন লার্নিং ডিপ লার্নিং এটি নিউরাল নেটওয়ার্ক বুলি কলে কি বুঝা নিউরাল নেটওয়ার্ক মানে তো বুজি পাইছা যে এটা বস্তু নহয় এটা বস্তুৰ সমষ্টি হ'ব যেনে তোমাৰ এটা কম্পিউটাৰ নহব নিউরাল নেটওয়ার্কত কিমান 10টা 20টা যিমান আৰু দুটাতকে বেছি তোমাৰ কম্পিউটাৰ হ'ব গম পাইছা না হেতুৱে হল নেটওয়ার্ক এতিয়া যেতিয়া সেই ডেটাটো প্ৰসেসিং চলি থাকে তেতিয়া যদি তুমি ডেটাবোৰ ইটু হিটুৰ লগত লগ লগাই দিয়া সাপোজ এটা কম্পিউটাৰত তুমি দিছা ৰাস্তাৰ ডেটা এটা কম্পিউটাৰত তুমি দিছা সাপোজ weather related data এটা কম্পিউটাৰত তুমি দিছা সাপোজ কিহৰ ওপৰত দিবা ডেটা তুমি সাপোজ ফৰেষ্টৰ বিষয়ে ডেটা আছে এতিয়া গুটেই কিটাৰে ওচৰত বেলেগ বেলেগ ধৰণৰ ডেটা আছে লগ লগাই দিলে কি হ'ব গুটেই কিটাৰ মাজতে হি গুটেই ডেটা খিনি ভাগ হৈ যাব বুজি পাইছা না গুটেই কিটা কম্পিউটাৰে সেই পাৰ্টিকুলাৰ ডেটাটো পাব পাৰিব সো হে তেনেকুৱা আৰ্টিফিশিয়াল ইন্টেলিজেন্স ডেভেলপ কৰিবলে নেটওয়াৰ্ক অফ কম্পিউটাৰ কিছুমান বনোৱা হয় তাকে কোৱা হৈছে নিউরাল নেটওয়ার্ক নেক্সট আহিব মেশিন লাৰ্নিং তো মেশিন লার্নিং কি হয় যে যদি তোমাৰ কম্পিউটাৰটোৱে তুমি ডাটা দি আছা ডাটা দি থাকুতে ফটককে প্ৰবলেম এটা আহি গল কি প্ৰবলেমটো সেই যে তুমি ডাটাবোৰ দি আছিলা দি থকা ডাটাৰ পৰা কি বস্তুটো সলভ কৰি দিলে তো মেশিনটোৱে কি কৰিছে মেশিনটোৱে লাৰ্ন কৰিছে শিকি আছে যে মই সলিউশন কেনেকৈ উলিয়াব পাৰো সো হেতুৱে হল মেশিন লাৰ্নিং কিহৰ ওপৰত বেস কৰি ভিত্তি কৰি হি হেৰিটো কৰিছে সলিউশনটো দিছে তাৰ ভিত্তিটো হল পুৰণা ডেটাবোৰ যেনে সাপোজ তুমি ধৰা তুমি তাক মাল্টিপ্লিকেশন শিকাই আছে 2 * 2 4 5 * 2 10 গুটেই যিমান আছে তুমি শিকাই আছা তাক মাল্টিপ্লিকেশন এনেকে কৰে এদিন তুমি তাক ডাঙৰ মাল্টিপ্লিকেশনটা দি দিলা কি কৰি দিলে কেনেকে কৰিলে কি পাছৰ হেৰিটো চালে যে আচ্ছা এনেকে কৰিলে এনেকে কৰিব লাগে বুজি পাইছা নহয় সো সলিউশনটো দিলে কাৰ ওপৰত ভিত্তি কৰি পিছত যিখিনি ডেটা দিয়া হৈছিল সেইখিনিৰ ওপৰত ভিত্তি কৰি তোমাক কম্পিউটাৰে তোমাক আনসাৰটো দিলে সো হেতুকে কোৱা হৈছে মেশিন লাৰ্নিং মানে কম্পিউটাৰটোৱে ভাবিব পাৰিছে যে এই পাৰ্টিকুলাৰ সলিউশনটো মই কেনেকৈ উলিয়াব পাৰিম পিছলৈ যদি গৈ মই চাও কি কৰিছিলো তাৰ পৰা মই বস্তুটো উলিয়াই আনিব পাৰিম বুজি পাইছা নে হেতুৱে হল মেশিন লাৰ্নিং মানে তোমাৰ মেশিনটোৱে শিকিবলৈ আৰম্ভ কৰিছে হেতুৱে হল এআই আৰম্ভণি নেক্সট হ'ব ডিপ লাৰ্নিং মেশিন লাৰ্নিংৰ পাছত আহে ডিপ লাৰ্নিং ঠিক আছে It employs massive neural networks to learn complex patterns in large amounts of data. Image and speech recognition are two common applications. Machine learning hoy gol. Machine learning to tumi nursery bili dhuribo para. Nursery ABCD শিকিছে ঠিক তেনেকে কম্পিউটাৰতে machine learning শিকি আছিল। তাৰ পিছত কি হ'ব
ইমান ডেটা আহি গ'ল তাৰপিছত ঢেৰ ডাটাই ডাটা তাৰপিছত ইনফৰমেশ্যন সি শিকি কি কৰিব পাৰিছে সি ইমেজ বস্তুটো ইমেজ এণ্ড স্পীচ ৰিকগনিশ্যন মানে ইমেজটো দেখিলেই ধৰিব পৰা হৈ গৈছে তুমি ফটো তুলি দি দিছা হোৱাট ইজ দিছ বুলি কৈছা লগে লগে আনচাৰ দি দিছে গম পাইছা সি ৰিকগনাইজ কৰিব পাৰিছে আগতে কিন্তু নোৱাৰিছিলে এটা যেনেকে গুগলত সাৰ্চত এটা অপচন থাকে তুমি ইমেজ সাৰ্চো কৰিব পাৰা সো হেতু হল ফ্ৰম ডিপ লাৰ্নিং বহুত ইনফৰমেশ্যন আছে কাৰণে সি জানে যে আচ্ছা এই বস্তুটো সেই বস্তুটোৱে গম পাইছা নহয় তাৰপিছত সেই পাৰ্টিকুলাৰ ইনফৰমেশ্যনটো আছে সেইকাৰণেহে তোমাক আনসাৰটো দিব পাৰিছে যেনে স্পীচ ৰিকগনিশ্যন কৰা আজিকালি তোমালোকে স্পীচ টু টেক্সট তোমালোকৰ মোবাইল ফোনবোৰত এটা হেৰি থাকে ফিচাৰ থাকে তুমি কথাটো কলা লগে লগে সি হেৰি মেছেজ টাইপ কৰি দিলে সো হেতু হল স্পীচ টু টেক্সট মানে স্পীচটো তোমাৰ ডিভাইসটোৱে ৰিকগনাইজ কৰিছে কৰি পেলাই তোমাক টেক্সট ফৰ্মত দি দিছে সো হেতু হল ফ্ৰম ডিপ লাৰ্নিং ঠিক আছে সো এই তিনটা টাৰ্ম মনত ৰাখিবা নিউৰাল নেটৱৰ্ক মেচিন লাৰ্নিং আৰু ডিপ লাৰ্নিং হোপফুলি এআইৰ কাৰণে তোমালোকৰ এই পাৰ্টিকুলাৰ টাৰ্ম কিটা তোমাক সহায় কৰিব কোৱেশ্চনত কেতিয়াবা মেনশন কৰি দিয়ে পটককে সো বস্তুটো গম পালে বেছি ভাল হয় ঠিক আছে সো হেয়াই তোমালোকৰ এআইৰ ওপৰত